শিকোয়াত লাভ নকৰাৰ খুব হতাশা নাই সাংসদ কুইনুজাৰ বিজুলীৰ হৈ একেলগে প্ৰচাৰ চলাব কুইনুজাই বিজুলী কলিতা মেধি ৰেকৰ্ড ভোটত জয়ৰ সংকল্প টিকট লাভ নকৰাৰ বাবে এজনৰ পিছত আন এজন নেতাৰ অব্যাহত আছে কংগ্ৰেছ দল ত্যাগৰ ধুমুহা কিন্তু তাৰ সদায় বিপৰীত নীতি আদৰ্শ শাসনাধিষ্ঠ বিজেপি দলৰ কিছুদিন পূৰ্বে টিকটৰ পৰা বঞ্চিত হৈও ৰাজদীপ ৰয়ে হাতত ধৰি আগুৱাই নিছিল শিলচৰৰ বিজেপি পাৰ্টীৰ পৰিমল শুক্লবৈদ্য ঠিক একেদৰে তেজপুৰৰ সাংসদ পল্লৱ লোচন দাসৰো টিকট লাভ নকৰাৰ বাবে নাই কোনো ক্ষোভ বৰঞ্চ বিজেপিৰ পাৰ্টীৰ ৰঞ্জিত দত্তৰ হৈ চলাইছে ব্যাপক প্ৰচাৰ তেনে এক দৃশ্য দেখিবলৈ পোৱা গ'ল শুকুৰবাৰে বিজেপিৰ মুখ্য কাৰ্যালয়ত টিকটৰ পৰা বঞ্চিত হৈও কোনো খুব হতাশা অসন্তুষ্টি নোহোৱাকৈ একেলগে পূজাত বহিল বৰ্তমানৰ সাংসদ কুইন ওজা আৰু গুৱাহাটীৰ পাৰ্টীৰ বিজুলী কলিতা মেধি গুৱাহাটী সমষ্টিত বৃহৎ ভোটত জয়ী হোৱাৰ কামনাৰে পূজাত বহিল দুই সতীৰ্থ দিল্লীত ব্যস্ত থকাৰ বাবে নিৰ্বাচনী প্ৰচাৰত নামিব পৰা নাছিল সাংসদ কুইন ওজা কিন্তু এতিয়াৰে পৰা বিজুলী কলিতা মেধিৰ হৈ একেলগে প্ৰচাৰ চলাব কুইন ওজাই লগতে সাংসদগৰাকীয়ে ক'লে কেৱল গুৱাহাটীতে নহয় গোটেই দেশতে ৰেকৰ্ড হ'ব বিজেপিৰ আজি এতিয়াতো গোটেই ভাৰতবৰ্ষত ৰেকৰ্ড ভংগ হৈ আছে গুৱাহাটীত কিয় কৈছে অকল গুৱাহাটীত নহয় গোটেই ভাৰতত ৰেকৰ্ড ভংগ হৈ আছে মোদী ডাঙৰীয়াই পুনৰবাৰ আৰু অধিক ভোটৰ মাৰ্জিনত প্ৰধানমন্ত্ৰী হৈ আছে সাংসদ কুইনুজাই এনেদৰে আগুৱাই অহাৰ বাবে আপ্লুত প্ৰাৰ্থী বিজুলী কলিতা মেধি কুইনুজাৰ পৰামৰ্শ লৈ নিৰ্বাচনী যুদ্ধখনত আগুৱাই যোৱাৰ সংকল্প লৈছে প্ৰাৰ্থীগৰাকীয়ে আমাৰ কুইন ওজা বাইদেউ যোৱাবাৰ দলে তেখেতক প্ৰক্ষেপ কৰিছিল আৰু ৰাইজে বিপুল ভোটত তেখেতক জয়যুক্ত কৰিছে বৰ্তমানেও তেখেত কিন্তু সাংসদ হৈয়ে আছে গতিকে আমি আমাৰ নতুন পাৰ্লিয়ামেণ্ট কমিটি গঠন পাৰ্লিয়ামেণ্ট আমাৰ গঠন নোহোৱালৈকে আমি বাইদেউৰ লগত আমাৰ যেনেকুৱা ধৰণৰ এটা সু সম্পৰ্ক আছে খুব সুন্দৰভাৱে বাইদেউ আমাক দিহা পৰামৰ্শ দিছে আমি আলোচনাৰ মাধ্যমেৰে আমি আগন্তুক দিনৰ আমাৰ যি কাৰ্যসূচী চলাই গৈয়ে আছোঁ বিজেপিৰ এনে নীতি আদৰ্শ এতিয়া প্ৰতিজন কাৰ্যকৰ্তাৰ বাবে অনুপ্ৰেৰণা যাৰ ভাৰতত 400+ আৰু অসমত 12+ৰ লক্ষ্যৰে উঠি পৰি লাগিছে কাৰ্যকৰ্তা ব্যুৰো ৰিপৰ্ট News18 অসম নৰ্থ ইষ্ট টিকট লাভ নকৰাৰ খুব হতাশা নাই সাংসদ কুইনুজাৰ বিজুলীৰ হৈ একেলগে প্ৰচাৰ চলাব কুইনুজাই বিজুলী কলিতা মেধি ৰেকৰ্ড ভোটত জয়ৰ সংকল্প টিকট লাভ নকৰাৰ বাবে এজনৰ পিছত আন এজন নেতাৰ অব্যাহত আছে কংগ্ৰেছ দল ত্যাগৰ ধুমুহা কিন্তু তাৰ সদায় বিপৰীত নীতি আদৰ্শ শাসনাধিষ্ঠ বিজেপি দলৰ কিছুদিন পূৰ্বে টিকটৰ পৰা বঞ্চিত হৈও ৰাজদীপ ৰয়ে হাতত ধৰি আগুৱাই নিছিল শিলচৰৰ বিজেপি পাৰ্টীৰ পৰিমল শুক্লবৈদ্য ঠিক একেদৰে তেজপুৰৰ সাংসদ পল্লৱ লোচন দাসৰো টিকট লাভ নকৰাৰ বাবে নাই কোনো ক্ষোভ বৰঞ্চ বিজেপিৰ পাৰ্টীৰ ৰঞ্জিত দত্তৰ হৈ চলাইছে ব্যাপক প্ৰচাৰ তেনে এক দৃশ্য দেখিবলৈ পোৱা গ'ল শুকুৰবাৰে বিজেপিৰ মুখ্য কাৰ্যালয়ত টিকটৰ পৰা বঞ্চিত হৈও কোনো খুব হতাশা অসন্তুষ্টি নোহোৱাকৈ একেলগে পূজাত বহিল বৰ্তমানৰ সাংসদ কুইন ওজা আৰু গুৱাহাটীৰ পাৰ্টীৰ বিজুলী কলিতা মেধি গুৱাহাটী সমষ্টিত বৃহৎ ভোটত জয়ী হোৱাৰ কামনাৰে পূজাত বহিল দুই সতীৰ্থ দিল্লীত ব্যস্ত থকাৰ বাবে নিৰ্বাচনী প্ৰচাৰত নামিব পৰা নাছিল সাংসদ কুইন ওজা কিন্তু এতিয়াৰে পৰা বিজুলী কলিতা মেধিৰ হৈ একেলগে প্ৰচাৰ চলাব কুইন ওজাই লগতে সাংসদগৰাকীয়ে ক'লে কেৱল গুৱাহাটীতে নহয় গোটেই দেশতে ৰেকৰ্ড হ'ব বিজেপিৰ আজি এতিয়াতো গোটেই ভাৰতবৰ্ষত ৰেকৰ্ড ভংগ হৈ আছে গুৱাহাটীত কিয় কৈছে অকল গুৱাহাটীত নহয় গোটেই ভাৰতত ৰেকৰ্ড ভংগ হৈ আছে মোদী ডাঙৰীয়াই পুনৰবাৰ আৰু অধিক ভোটৰ মাৰ্জিনত প্ৰধানমন্ত্ৰী হৈ আছে সাংসদ কুইন ওজাই এনেদৰে আগুৱাই অহাৰ বাবে আপ্লুত প্ৰাৰ্থী বিজুলী কলিতা মেধি কুইন ওজাৰ পৰামৰ্শ লৈ নিৰ্বাচনী যুদ্ধখনত আগুৱাই যোৱাৰ সংকল্প লৈছে প্ৰাৰ্থীগৰাকীয়ে আমাৰ কুইন ওজা বাইদেউ যোৱাবাৰ দলে তেখেতক প্ৰক্ষেপ কৰিছিল আৰু ৰাইজে বিপুল ভোটত তেখেতক জয়যুক্ত কৰিছে বৰ্তমানেও তেখেত কিন্তু সাংসদ হৈয়ে আছে গতিকে আমি আমাৰ নতুন পাৰ্লিয়ামেণ্ট কমিটি গঠন পাৰ্লিয়ামেণ্ট আমাৰ গঠন নোহোৱালৈকে আমি বাইদেউৰ লগত আমাৰ যেনেকুৱা ধৰণৰ এটা সু সম্পৰ্ক আছে খুব সুন্দৰভাৱে বাইদেউ আমাক দিহা পৰামৰ্শ দিছে আমি আলোচনাৰ মাধ্যমেৰে আমি আগন্তুক দিনৰ আমাৰ যি কাৰ্যসূচী চলাই গৈয়ে আছোঁ বিজেপিৰ এনে নীতি আদৰ্শ এতিয়া প্ৰতিজন কাৰ্যকৰ্তাৰ বাবে অনুপ্ৰেৰণা
যার ভাৰতত 400+ আৰু অসমত 12+ৰ লক্ষ্যৰে উঠি পৰি লাগিছে কাৰ্যকৰ্তা। ব্যুৰো ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট।